ইটোৰ পাছত সিটো কৰ আৰোপ কৰি পৰাধীন ভাৰতবাসীৰ জীৱন বিপন্ন কৰি তুলিছিল ব্ৰিটিছে। অসমৰ দৰে মুলুকত আৰোপ কৰিছিল ষ্টাম্প ডিউটি, জলকৰ, বনকৰৰ দৰে শুল্ক। তামোল আৰু পাণ গছত কৰ আৰোপ কৰিবলৈ খবৰ ওলোৱাৰ পাছতেই ফুলগুৰিত সূচনা হৈছিল ঐতিহাসিক বিদ্ৰোহ। কিন্তু ব্ৰিটিছৰ কৰ সন্তাসকো যেন এইবাৰ চেৰ পেলাইছে মোদী চৰকাৰে, কাৰণ এইবাৰ টেক্স লাগিছে জলপানত, এইবাৰ টেক্স লাগিছে চিয়াহী, ব্লেড, বাল্ব, পেঞ্চিল অথবা চামুচত। দুদিনীয়াকৈ অনুষ্ঠিত হ'ল জি এছ টি পৰিষদৰ 47 সংখ্যক বৈঠক। চণ্ডীগড়ত অনুষ্ঠিত বৈঠকেই দেশবাসীলৈ লৈ আহিছে এটা নতুন খবৰ, সেয়া হৈছে কৰৰ সন্ত্ৰাসত আকৌ এবাৰ বিধ্বস্ত হ'ব লাগিব দেশবাসী। জি এছ টি পৰিষদৰ বৈঠকতে গৃহীত কৰা হয় মন্ত্ৰী পৰিষদৰ পৰামৰ্শাৱলী। এই পৰামৰ্শ অনুসৰিয়েই নতুন নতুন সামগ্ৰীত জি এছ টি বলবতৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। সেই অনুসৰি এতিয়ালৈকে নথিভুক্ত 1399 বিধ সামগ্ৰীৰ ওপৰত আৰোপ কৰা হয় জি এছ টি। নতুনকৈ কৰ আৰোপ কৰা সামগ্ৰীৰ তালিকাত আছে দৈ, চিৰা, মুড়ি, গুড়ৰ দৰে সামগ্ৰী। জি এছ টি পৰিষদৰ সিদ্ধান্ত অনুসৰি স্থানীয় নন ব্ৰেণ্ডেড গাখীৰ, দৈ, চিৰা, পাপৰ, মুড়ি, পিঠাগুড়ি, গুড়, লাচি, বাটাৰ, মিল্ক, মাখন, অৰ্গেনিক ফুডৰ ওপৰত নতুনকৈ আৰোপ কৰা হৈছে 5% জি এছ টি। তদুপৰি কেঁচা চাহপাতৰ ওপৰতো আৰোপ কৰা হৈছে 5% কৰ। দৈনিক 1000 টকাতকৈ কম ভাড়াৰ হোটেল ৰুমতো আৰোপ কৰা হৈছে 12% জি এছ টি। অন্যহাতে আন কেইবাবিধো সামগ্ৰীৰ ওপৰত আৰোপিত কৰ পূৰ্বতকৈ অধিক বৃদ্ধি কৰা হৈছে জি এছ টি পৰিষদৰ বৈঠকতে। এল ই ডি বাল্ব, লেম্প, চিয়াহী, চুৰি, কটাৰীত পূৰ্বৰ 12%ৰ পৰা 18%লৈ কৰ বৃদ্ধি কৰা হৈছে। একেদৰে পেঞ্চিল শাৰ্পনাৰ, কাটিং ব্লেড, চামুচ, কেক ছাৰ্ভাৰ, স্কিমাৰ, চাইকেলৰ পাম্প আৰু পানীৰ পাম্পত 12%ৰ পৰা 18%লৈ বৃদ্ধি কৰা হৈছে জি এছ টি। মুদ্ৰাস্ফীতিত জুৰুলা দেশবাসীয়ে বিচাৰিছিল আৰ্থিক সকাহ, মোদী চৰকাৰে উপহাৰ দিলে আৰু অধিক আৰ্থিক সংকট। ব্ৰিটিছে এদিন জল, বন আদিত কৰ আৰোপ কৰি দেশবাসীক জুৰুলা কৰিছিল। প্ৰশ্ন উত্থাপন হ'ব, ভাৰত শাসন কৰা ব্ৰিটিছকো এতিয়া চেৰ পেলাইছে নেকি মোদী চৰকাৰে?